এটো তাৰমানে মোৰ অৰ্থ হল এটা প্ৰতিজন দুখীয়া মানুহ মোৰ আপোন দুখীয়া বুলি মই কাৰোবাক ঘিন কৰিব নাযাওঁ প্ৰতিজন দুখীয়া মোৰ আপোন আপোন আৰু দুখীয়া দুখত থকালৈকে মই কেতিয়াও সুখত থাকিব নোৱাৰোঁ কোনোবা এজন মানুহ দুখত থাকি দুখত ৰাখি মই কেতিয়াও সুখত থাকিব নোৱাৰোঁ মই দেখা পাওঁ যে বহুতো মানুহে আজিৰ দিনতো চিঙা ফটা বা লেতেৰা গোন্ধ ওলোৱা চোলা পিন্ধি ঘূৰি ফুৰে তো মই তেতিয়া বহুত দুখ লাগে সেইকাৰণে মই এই পদক্ষেপটো মই চাকৰি যেতিয়াই পাইছিলোঁ তেতিয়াৰ পৰাই মই এই পদক্ষেপ মোৰ চোলাটো চিং গৈছে দাদাই কাপোৰ দিছে বহুত ভাল লাগছে Subscribe to my channel and hit the bell icon so you never miss any video from my channel. মই প্ৰতিষ্ঠানটো ইমান দিনৰ পৰা মই 2010 পৰা চাকৰি পাইছোঁ তেতিয়া আমাৰ প্ৰতিমাহে আৰু বিভিন্ন জেগাত মাজুলীৰ মই মাজুলীৰ কাৰণে কিবা এটা কৰাৰ বহুত ইচ্ছা আছিল আগৰ পৰাই আৰু ভগৱানে এবাৰ মোক পঠাইছে এইখিনি কৰিবলৈ আৰু আগলৈও মই মাজুলীৰ বাবে মাজুলীৰ মই নয়াবজাৰ ৰতনপুৰ চুলনি তাৰপিছত আজিও আজিও দুটা জেগাত হেৰি কৰা হ'ল মোৰ নিজৰ ব্যক্তিগত ফালৰ পৰা দুমাহে দৰমহা পোৱাৰ পিছত মই ওলাই যাওঁ তো এবাৰ মাজুলীলৈ আহিছোঁ আনন্দ উপভোগ কৰক আৰু ডিপিটো চাবলৈ আমাৰ চেনেল ছাবস্ক্ৰাইব কৰক লগতে বেল আইকনটো দবাবলৈ নাপাহৰিব